jefa sería Lolo. Yo sé que Lolo. ¿Tiene que no? ¿Qué máquina? Nada fue con tu no. Nada fue con tu no. Yes, coming. Ready? Oh, coming.
Wait, huh? Okay, fellas, what? Tak ya, pelan pelan. Pero quemar que le sale.
হাঁহি দিলেই কি হল এফালে ডাউন কেছ এফালে ডাউন কৰা ডাউন কেছ হয় এফালে মোৰ নেদেখা এনেকে হ'ব লাগিব ন মই ষ্টাৰ্ট দিলোঁ দেই কি কাটি ল'ব ষ্টাৰ্ট দিয়া আছে মানুহকেইটা চাই নিদিলে হয় না চেৰা নাই ওলোৱা যিহেতু আমি আজি এটা শ্বৰ্ট ফিল্মখন বনাই আছো আজি লাষ্ট ক্লিপ এটা ল'ব আছিলে মোৰ আমাৰ ডাইৰেক্টৰ এণ্ডি এয়া আমাৰ কেমেৰামেন শ্বুটিং ৰেডি কৰি আছোঁ আমি এটা বনাম আৰু ক্লিপ ল'ম আৰু আপোনাৰ আকৌ ইয়াত হেৰি ভেহিকলছো বহুত আছে সেইকাৰণে এতিয়া ইমান এটা ঠিক ল'ব পৰা নাই ট্ৰাই কৰিছোঁ অলপ গাড়ী অলপ এনেই অলপ মানে ছেটিং কৰি লওঁ আমি বিকজ ইমান দেৰি হৈ গ'ল চ' আমি জাষ্ট লোকেশ্যনটো অলপ ফিক্স কৰি ল'ম দেন আমি নেক্সট পজিশ্যনত যাম বাই বাই এ ভাই কেমেৰাত লাহে ওৱান টু থ্ৰী গ' অঁ যোৱা যোৱা এতিয়া
আমি পিছন লৈ লওঁ দুটাও nice slow slow তুমি slow হোৱা যোৱা কেমেৰাত ৱাইছি গাড়ী Two hours later. হাতটো অলপ অলপ হিলা আছো অলপ অলপ হাতটো হিলোৱা Nice. দে ফেলে চাই মোক চাই অলপ এইফালে চাওঁ দিলোৱে আকৌ মই দি থোৱা আছে দেই ঐ দিয়া আছে দিয়া আছে এই বাৰ ঐ দি থোৱা আছে এই ভাই তই ৱাই আৰ ইউ ৰানিং ৱাই আৰ ইউ ৰানিং এই দে হাত ষ্টাৰ্ট কৰিলোঁ ইয়াৰ বেছি আঁতৰ যোৱা ঐ চাহ বল আৰে তুমি কেলৈ ৰখি দিলে এট দিছ মোমেণ্ট দ্য কেমেৰামেন ৱাজ ভেৰি এংগ্ৰি হ'ব দে হ'ব দে হ'ব দে হ'ব দে ৰেডি অন এইটো ঠিক আছিলে কৰা কৰা একো নাই হৈ যাব ওৱান টু থ্ৰী যোৱা জলদি হৈ যাব মজা
Look at this dude. Wait till you see the. Start to let you know the way that Gucci look on you. ए भाई कैमरा हिली जे ओके गो And action. Start. বেশি গাইস সো ক্যামেরা কাম করতে করতে চাইছে কিমান বস্তু লই আছো গাত এবুর এবুর লই প্লেনি আর ঘামি অবস্থা নাই আর অলপ হেল্প করিব আর ক্যামেরা ফিক্স হয়ে গল আমার একটা রেডি আছে ই ভাগরি গছে অল স্কুটি তো ইয়াত আছে তবে আমার এটো শর্ট এটা বেলে হবো তো আপনাল কামিং সুন সো এটো আপনি লগ রেডি থাকিব ইয়াত শর্টটো কারণে রাতি ইভিনিং হয়ে গছে কিমান 6:30 সো বলো আরম্ভ করুন স্টার্ট মই ৰেকৰ্ড অন কৰিলোঁ
aas paas rahun dil hi hai jazbaat mere sabhi. এইটো চাওক আমাৰ ডাইৰেক্টৰ আৰু বাকী চব চুলি কাটি আহিছে আৰু এটা ৰেডি হ'ব কাষ্টিঙৰ মানুহখিনি ৰুমত আছে এইটো আমাৰ ৰিজাউল্টা এইবিলাক ভাইলিনা আৰু ভাইলিনা খুৰা হয়নে
বাট ছাৰ কেতিয়া কৰাবগৈ নাইছ? অঁ থেংক ইউ দেই, ধন্যবাদ দেই। দেই মানুহটো কমচে কম বেকলি বুলিব পাৰি। অঁ ছ' তুমি এটা কাম কৰা, চব এমপ্লয়ক জনাই দিয়া যে আমি এটা মিটিং অৰ্গেনাইজ কৰি আছোঁ। প্লিজ হেল্প মি।